হেল্ল' প্ৰশ্নখিনি আলোচনা কৰে মাৰে আপলোড দিয়া হৈছে যদিহে আপোনালোকে চোৱা নাই প্লেলিষ্টত গৈ ভিডিঅ'টো চাব পাৰিব লিংক দিয়াই আছে ইয়াত আমাক তিনি নম্বৰ দি আছে হোলী মে প্ৰয়োগ শুনে বালি বিভিন্ন চিজুকি এক চুচি বনাওঁ মেক কৈছে যে হোলীত যিবিলাক বস্তু ব্যৱহাৰ কৰা হয় সেই বস্তুবিলাকৰ এখন তালিকা আমাক বনাবলৈ দিছে ইয়াৰ এনচাৰ এটা হ'ব হোলী মে প্ৰয়োগ হোনে বালি বিভিন্ন চিজুকি চুচি ৰং গলাল ঢোল পিচকাঢ়ি মুকুতে ইত্যাদি হোলীত যিবিলাক বস্তু ব্যৱহাৰ কৰা হয় সেই বস্তুবিলাকৰ এখন তালিকা হ'ল ৰং ফাকু ঢোল পিচকাঢ়ি মুখাবোৰণ আদি নেক্সট আমাক পাঁচ নম্বৰত দিয়া আছে আৰু বাটচিত কৰে ক নম্বৰত দিয়া আছে হোলীকে অলভা আমাৰ দেশমে অৰ কোন কোন উৎসৱ মনাই যাতে হোলীৰ উপৰিও আমাৰ দেশত আন কি কি উৎসৱ পালন কৰা হয় আমাক লিখিবলৈ দিছে ইয়াৰ অঞ্চলটো হ'ব হোলীকে অলাবা আমাৰ দেশমে বিহু দহৰা दीपावली दुर्गा पूजा खीमस ईद आदि उत्सव मनाया जाता है होलर उपरी आम देश में देवाली दुर्गा पूजा ईद क्रीसमास आदि उत्सव पालन नेक्स्ट करेक्ट नम्बर दी तुम होली के दिन क्या क्या करते हो तुम हम हलना इन्सार तो हाँ हम होली के दिन एक दूसरे के पर रंग और गोलाल लगा कर गले मिलते हैं हमारे घर में विभिन्न प्रकार की मिठाइया बनाते हैं হোলিকে দিন আপোনাৰ দোস্তুকে চাত মিলকৰ খুব মস্তি কৰোঁতে হে হোলীৰ দিনাখন আমি এজনে আনজনক ৰং আৰু ভাকু লগাওঁ আমাৰ ঘৰত বিভিন্ন ধৰণৰ মিঠাই বনাই হোলীৰ দিনাখন মই মোৰ লগৰীয়াবিলাকৰ লগ সৈতে লগ লাগি ফূৰ্তি কৰোঁ নেক্সট মোক গোৱা নম্বৰ দি আছে বিভিন্ন উৎসৱকে অৱসৰ পৰ তোমাৰে গৰমীয়া কিয় কিয় পগৱান বন্তে বন্তেহে বিভিন্ন ধৰণৰ উৎসৱত তোমালোকৰ ঘৰত মানে আমাৰ ঘৰত কি কি খোৱা বস্তু বনোৱা হয় আমাক লিখিবলৈ দিছে ইয়াৰ আনচাৰটো হ'ব বিভিন্ন উৎসৱ কিয় অৱসৰ আমাৰে ঘৰ লাডু জলেবীয়া ক্ষীৰ দহি গোলাপ জামুন আদি বন্তেহে বিভিন্ন ধৰণৰ উৎসৱত আমাৰ ঘৰত লাড়ু জেলেপী দৈ মিঠাই আদি বনোৱা হয় নেক্সট আমাক ছয় নম্বৰত দিয়া আছে আৰু নিচে কি তালিকা মে উৎসৱকে নাম লিখে তলৰ তালিকাসমূহত আমাক উৎসৱসমূহৰ নাম লিখিবলৈ লৈছে প্ৰ নম্বৰত লিখিবলৈ লৈছে ঘৰ মে মনাই জানে বালে উৎসৱ যিবিলাক উৎসৱ ঘৰত পালন কৰা হয় ঘৰত পালন কৰা উৎসৱ হ'ল ৰক্ষাবন্ধন জন্মদিন জন্মদিন বিবাহ ঘৰত পালন কৰা উৎসৱ হ'ল ৰক্ষাবন্ধন জন্মদিন বিবাহ আদি নেক্সট আমাক দি আছে বিদ্যালয় মে মনাই জানে বালে উৎসৱ মানে বিদ্যালয়ত পালন কৰা উৎসৱৰ নাম লিখিবলৈ দিছে ইয়াত হ'ব গান্ধী জয়ন্তী শিক্ষক দিৱস স্বাধীনতা দিৱস আদি গান্ধী জয়ন্তীয়ে শিক্ষক দিৱস স্বাধীনতা দিৱস আদি বিদ্যালয়ত পালন কৰা হয় নম্বৰটো আছে সামূহিক সামাজিক ৰূপ যে মনাই জানে বালি উৎসৱ সমূহীয়া হিচাপে মানে সকলোৱে লগ লাগি পালন কৰা উৎসৱ হ'ব দূৰ্গা পূজা ঈদ দিৱালী হোলী বিহু দছেৰা আদি দুৰ্গা পূজা ঈদ দীপাৱলী আদি হব নেক্সট আমাক আঠ নম্বৰ দি আছে বাক্য বনাও বাক্য বনাবলৈ দিছে উৎসৱ উৎসৱ হ'ব নৱজাত শিশুকো চন্দ্ৰণ কৰা মাংগালিক উৎসৱ মনা জাতাহে আছে ৰং বিৰংগী এইকেইটা মই কিতাপখনৰ পৰা দিছো চৰককে ধনু কিনাৰে দোকান মে ৰং বিৰংগী আৰু বিবিধ আকাৰ কি পিচকাৰিয়া চজি হৈ উঠি তাৰ পিছত দি আছে পিচকাৰী সেইটো হ'ব অয়নে ৰকত যি দিনে বালি পিচকাৰী হৰি তাৰ পিছত দি আছে হৰ্ছ হলি হৰ্ছ ওৰ উল্লাস তোহাৰ হে তাৰপিছত দিছে গোলাল গোলাল হ'ব হোলীকে দিন হম ছবি পুৰাণী ককাবিলাকৰ এক দুশ্ৰেকো ৰং অৰ গোলাল লগাতেহে নেক্সট আমাক ন নম্বৰটো দি আছে আৰু নিম্ন লিখিত বাক্যকে ৰেখাংগিত শব্দকো পঢ়ে ঔৰ চমছে তলত বাক্যকেইটাৰ বাক্য আমাক দিয়া আছে বাক্যটোৰ তলত আস্থা নিদি আছে সেইবিলাক আমাক পঢ়িবলৈ দিছে আৰু বুজিবলৈ দিছে শ নম্বৰটো দি আছে স্নেহা নে স্নেহানে এক লম্বী পিচকাৰিলি তাৰপিছত আমাক শ নম্বৰ দি আছে অয়ন নে এক বাট পুচি গ নম্বৰট আছে ৰীমা নে স্নেহা কে চান মিঠাই খাই তাৰপিছত আছে অপ তুম ভি খালি জগহোমে নে লেখকৰ বাক্য ক পঢ় অঞ্চ এতিয়া আমাক কৈছে যে শালি ঠাইখিনিত নে লিখি বাক্যকেইটা আমাক পঢ়িবলৈ দিছে আৰু বুজিবলৈ দিছে প্ৰ নম্বৰটো হব বিল্লি নে চুহা খায়া অ নম্বৰটো হব ৰিয়ান নে ৰুটি খাই ঘ নম্বৰটো হব ৰাম নে পুস্তক পঢ়ি আৰু ঘ নম্বৰটো হব ৰেহেনা নে ভাত খায় নেক্সট আমাক দহ নম্বৰত দি আছে আও পঢ়ৰে চমছে অ লিখে আমাক পঢ়ি বুজি আমাক লিখিবলৈ দিছে অ নম্বৰটো আমাক কৰি দি আছে পিতাজী বাহাৰ পিতাজী বাজাৰ যা ৰহে হে তাৰ পিছৰটো দি আছে মাতাজী বাজাৰ যা ৰহি হে ঠিক তেনেদৰে মাজৰ লাইনটোত খালী থাকেখিনি থ'ব চাচাজী দিল্লী জা ৰহে হে ইয়াৰ হ'ব চাচা জি দিল্লী জা ৰহে হে তাৰ পিছৰটো হ'ব চাচাজী হোমে গণিত পঢ়া ৰহি হে দাসী হমে গণিত পহৰা ৰহি হে তাৰ পিছতো কৈ দি আছে দাদাজী কুৰ্চী পৰ বেঠে হে আৰু শেষৰটো হ'ব দাদাজী টিভি দেশ ৰহি হে তাৰপিছত আমাক এঘাৰ নম্বৰ দি আছে আও এলেগাকৰ বচন বদলে আমাক বচন সলাবলৈ দিছে বহন হ'ব বহনে বাট হ'ব বাটে লহৰে তাৰপিছত হ'ব শেষৰটো তৰংগে